বহিরাজ্যত কিমান সুরক্ষিত অসমৰ যুবতী? এবাৰ দেশৰ ৰাজধানী দিল্লীত কৰ্মৰত অসমৰ যুৱতীক আক্ৰমণ। দুৰ্বৃত্তৰ আক্ৰমণৰ বলি সাংবাদিক জোন মেছি। দিল্লী আৰক্ষীয়ে সহায় কৰাৰ পৰিৱৰ্তে অস্ত্ৰাব্য দুৰ্ব্যৱহাৰ কৰাৰো অভিযোগ। সহায় বিচাৰি অসম আৰক্ষীৰ কাষ চাপিল ভুক্তভোগীৰ পৰিয়াল। পুনৰবাৰ দেশৰ ৰাজধানীত আক্ৰমণৰ বলি হল উত্তৰ পূবৰ এগৰাকী যুৱতী। কামৰূপৰ যুৱতীগৰাকীৰ নাম জোন মেছি। ইউটিউবাৰ ৰূপে কৰ্মৰত আছিল যুৱতীগৰাকী। কৰ্মসূত্ৰে দিল্লীত বসবাস কৰা নগাঁৱৰ জোনে দীৰ্ঘদিন ধৰি সংবাদ জগতৰ সৈতে জড়িত হৈ নিষ্ঠাৰে সেৱা আগবঢ়াই আছিল। শেহতীয়াকৈ কভিডৰ জটিল সময়ছোৱাত যুৱতীগৰাকীয়ে বহু দৰিদ্ৰ লোকৰ কাষত থিয় হৈ সহায়ৰ হাত আগবঢ়োৱাৰ লগতে সমাজৰ পৰা অৱহেলিত কিন্নৰসকলৰ হকে মাত মাতি আহিছিল। দেওবাৰে উঠি সন্ধিয়া 6 বজাত কিন্নৰসকলৰ সৈতে এটা অনুষ্ঠান কৰি ঘূৰি আহোঁতেই জোনৰ সৈতে সংঘটিত হৈছিল সেই ভয়ংকৰ ঘটনা। এজন স্কুটি আৰোহী যুৱকে স্কুটিৰ চাবিৰে কাণ আৰু ডিঙিত বেয়াকৈ আক্ৰমণ কৰে যুৱতীগৰাকীক। বিশেষকে কিন্নৰ সমাজ যদি থাৰ্ড জেণ্ডাৰ হয় তেওঁলোকৰ ৰিস্পেক্টৰ কাৰণে মই খালি গামোচাখন পিন্ধাওঁ। আগৰৱাল সাগৰপুৰ আগৰৱাল য'ত টি পইণ্ট আছে সেই ডিভাইডাৰতে। আক্ৰমণৰ ঘটনা সন্দৰ্ভত দিল্লী আৰক্ষীক বাৰম্বাৰ গোচৰ ৰুজু কৰিবলৈ অনুৰোধ জনোৱাৰ পিছতো যুৱতীগৰাকীৰ গোচৰ পঞ্জীয়ন কৰিবলৈ অমান্য হয় দিল্লী আৰক্ষী। তাৰ পৰিৱৰ্তে জোন মেছিক অশ্ৰাব্য গালি গালাজেৰে অপদস্থ কৰাৰ অভিযোগ দিল্লী আৰক্ষীৰ বিৰুদ্ধে। তাৰপিছত আৰক্ষীৰ পৰা কোনো ৰেছপঞ্চ নাই, এফআইআৰ নাই কৰা, নাই সিহঁতে মোক এটলিষ্ট যিটো মই লিখিত কপি সেইটো মোক একো দিয়া নাই, একো ৰিচিভিঙো দিয়া নাই, একো ৰেছপঞ্চ নাই। তাৰপৰা মোৰ ক্ষেত্ৰত তেওঁ আৰক্ষীয়ে মোৰ লগত ভালকৈ হিচাপত বিহেভো কৰা নাই। দিল্লী আৰক্ষীৰ সহযোগিতা নোপোৱাৰ পাছত উপায়হীন হৈ এতিয়া অসম আৰক্ষীৰ কাষ চাপিছে ভুক্তভোগীৰ এইগৰাকী ভগ্নী বন্দিতা ৰয়। আগৰৱাল চকটো ইমান ডাঙৰ চক, সেই চকটোত চাৰিওফালে 4টা কেমেৰা আছে। তো তেওঁলোকে এতিয়ালৈকে কিয় ইনফৰ্মেশ্যন উলিয়াব পৰা নাই, কোনে মাৰিছে কি কথা? তো সেইটো কাৰণে মই ভাবিলোঁ যে এবাৰ অসম আৰক্ষীৰ ওচৰ চাপোঁ আৰু তাইক আজি অসমৰ মানুহখিনিয়ে ছাপৰ্ট নকৰিলে তাই ছাপৰ্ট কৰা মানুহ নাই, কিয়নো দিল্লীত কোনেও কাকো ছাপৰ্ট কৰা নাই এতিয়ালৈকে। যিহেতু এতিয়া প্ৰশ্ন উত্থাপন হৈছে দিল্লীত কিমান সুৰক্ষিত অসমৰ যুৱক যুৱতী? কেৱল উত্তৰ পূবৰ হোৱাৰ বাবেই আজিও দিল্লীয়ে মাহিয়াই দৃষ্টিৰে চাই নেকি উত্তৰ পূবৰ লোকসকলক? ভিডিঅ' জাৰ্নেলিষ্ট অজয় গুপ্তাৰ সহযোগত বীৰেণ শ্ৰীকুমাৰ ডেকাৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।